নমস্কাৰ আপোনালোক সকলোকে মোৰ চেনেলৰ এটা নতুন ভিডিঅ'লৈ স্বাগতম জনাইছোঁ আৰু আজি মই এটা ৰেচিপি ভিডিঅ' আপোনালোকৰ লগত শ্বেয়াৰ কৰিম। মই বৰ বিশেষ ৰান্ধিবও নাজানো, কিন্তু হ'লেও মই আজি মটন বনাইছিলোঁ ঘৰত। চ' একদম চিম্পলকৈ বনাইছোঁ, ভাবিলোঁ আপোনালোকৰ লগত মই শ্বেয়াৰ কৰি দিওঁ আৰু। তো বহুত দিন ভিডিঅ' মই তেনেকৈ দিয়া হোৱা নাই, গতিকে সেয়ে মই ঠিক কৰিলোঁ ভিডিঅ'টো দিম বুলি। আপোনালোকে চাব আৰু কেনেকুৱা লাগিলে মোক জনাব। তেনেহ'লে ব'লক এতিয়া মই ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। চ' এইখিনিত মই মটনখিনি হয় নিমখ হালধি আৰু অকণমান তেল দি ল'লোঁ। এইফালে আলু আৰু পিঁয়াজ কাটি থৈছোঁ আৰু এতিয়া এইখিনি মাংসখিনিত মই পিচি লোৱা আদা নহৰু মিক্স কৰিম। এয়া বস্তুবোৰ দি লৈছোঁ ধুনীয়াকৈ, দি এতিয়া মই এইখিনি ধুনীয়াকৈ সানি ল'ম। এয়া মিক্স কৰা হৈ গ'ল আৰু এতিয়া মই ফ্ৰিজত অলপ সময় মেৰিনেট হ'বৰ কাৰণে ৰাখি দিম। 2 hours later. তেল গৰম কৰি লৈছোঁ আৰু এতিয়া মই আলুখিনি ইয়াতে ফ্ৰাই কৰি ল'ম ধুনীয়াকৈ। এইখিনি আলুখিনি মই ধুনীয়াকৈ ইয়াতে ফ্ৰাই কৰি ল'ম। দেখাম আৰু আজি মই কেনেকৈ বনাওঁ। মই ইমান ভালকৈ বনাবলৈ নাজানো মটন, হ'লেও মই ট্ৰাই কৰিম আৰু বনাবলৈ। এইখিনি মই আলু ধুনীয়াকৈ দি দিলোঁ। মোৰ আলু ফ্ৰাই হৈ গৈছে অলৰেডি। এতিয়া মই এইখিনি কাঢ়ি থ'ম আৰু মটনখিনি ফ্ৰাই কৰি ল'ম। এতিয়া মই এইখিনি মেৰিনেট কৰি থৈছিলোঁ মাংসখিনি, এইখিনি মই এতিয়া ইয়াতে তেলত দি দিম, ফ্ৰাই কৰি ল'ম। মই মটনখিনি এতিয়া ইয়াতে নিমখ হালধি আৰু আদা নহৰু পেষ্ট এনেকৈ চব মই মিলাই কিনে মেৰিনেট কৰি থৈছিলোঁ, গতিকে এইখিনি মই এনেকৈ ভাজি ল'ম। ভাজি হৈ লওক, তাৰপিছত দেখাম আৰু কি কৰোঁ। এয়া মটনখিনি ভজা প্ৰায়ে হৈ গৈছে আৰু মছলাখিনিও অকণমান লাগি ধৰিব লৈছে। মছলা মানে কি আৰু আদা নহৰু যিখিনি আছিলে লগত, বাকী মই এক্সট্ৰাকৈ গৰম মছলা, গোটা গৰম মছলা, এয়া দালচেনি, ইলাচি আৰু লং অকণমান গৰম কৰি এনেকৈ পিচি থৈছিলোঁ। এতিয়া এইখিনি কেৰাহীত তেল ৰৈ গ'ল মাংস ফ্ৰাই কৰাৰ পিছত। ইয়াতে মই গৰম মছলাখিনি পিচি থোৱা অকণমান খুন্দি থোৱা এড কৰি দিছোঁ আৰু ভালকৈ লৰাই লৈছোঁ। তাৰপিছত ইয়াতে মই কাটি লোৱা পিঁয়াজখিনি দি দিছোঁ আৰু পিঁয়াজখিনি মই ভালদৰে ইয়াত তেলত অকণমান ভাজি ল'ম, অকণমান ৰঙচুৱা পৰালৈকে পিঁয়াজখিনি মই তেলত ভাজি ল'ম ভালকৈ। আৰু ফ্লেমটো মই যিহেতুকে কমাই লৈছোঁ, কাৰণ এইখিনি তেল থাকি গৈছিলে আৰু তেলত অকণমান মছলা আছিলে লাগি, এইখিনি নহ'লে জ্বলি যাব। সেইকাৰণে মই ফ্লেমটো কমাই লৈ পেলাই এনেদৰে পিঁয়াজখিনি লৰাই অলপ সময় ভাজি ল'লোঁ। এইফালে পিঁয়াজখিনি হ'বলৈ লৈছে আৰু মই বিলাহী এনেদৰে পেষ্ট বনাই লৈছিলোঁ, অকল বিলাহীয়ে পেষ্ট বনাই লৈছিলোঁ, বেলেগ একো দিয়া নাই তাতে। এতিয়া মই এই ভাজি লোৱা পিঁয়াজখিনিতে বিলাহীখিনি এড কৰি দিম আৰু যিহেতুকে মই মছলা কি কৈছোঁৱেই, মই ইমান মছলা ইউজ কৰা নাই, আদা নহৰু পিঁয়াজ আৰু সেই গৰম মছলাখিনিয়ে ইউজ কৰিছোঁ। গতিকে ইয়াত মই অকণমান হালধি আৰু নিমখ এড কৰি ল'ম। হালধি আৰু নিমখ মিক্স কৰি লোৱাৰ পিছত অকণমান কালাৰটো উঠিছে আৰু পিঁয়াজখিনি, আৰু এনেও বিলাহী দিলে মাংসত কালাৰটো ভালে আহে বাৰু। বাকী আপোনালোকে লাল মিৰ্চ পাউডাৰটো দিব পাৰে, কাশ্মীৰী মিৰ্চটো। ৰেড চিলিটো দিলে অকণমান অসুবিধা হয়, কিন্তু যোনটো কাশ্মীৰী মিৰ্চ পাউডাৰটো আছে সি একো অপকাৰ নকৰে। আৰু ভাজি লোৱা বিলাহীৰ পেষ্ট পিঁয়াজৰ লগত মই আলু আৰু মাংসখিনি এনেদৰে এড কৰি অলপ সময় ভাজি ল'লোঁ। যিহেতুকে মই আগতে এইখিনি ভাজি থৈছিলোঁ, গতিকে মই ফ্লেমটো কমাই লৈছিলোঁ, নহ'লে জ্বলি যোৱাৰ চান্স থাকে, সেইকাৰণে মই কমাই লৈছোঁ ফ্লেমটো। আৰু এয়া প্ৰায় ভাজি হৈয়ে গৈছে মোৰ, মছলাখিনিও মিক্স হৈ গ'ল ইয়াৰ লগত। আৰু মাংস ভাজি থোৱা বাতিটোত অকণমান তেল লাগি আছিলে, গতিকে তাতে অকণমান মই গৰম পানী দি পেলাই এনেদৰে মাংসখিনিত পানীটো দি দিলোঁ। আৰু এতিয়া কেৰাহীতে অকণমান উতল আহিবলৈ দিম আৰু তাৰপিছতে মই লৈছোঁ এনেদৰে এটা কুকাৰ আৰু তাতে অকণমান তেল দি লৈছোঁ আৰু এক পিচ মই তাতে দালচেনি দি লৈছোঁ আৰু এইটো মই গৰম হ'বলৈ দিম।
এয়া মই চিটি মৰাই ল'লোঁ, 5টামান মৰালোঁ চিটি। তাৰপিছত মই ধুনীয়াকৈ এনেকৈ খাবলৈ সকলোকে ছাৰ্ভ কৰি দিলোঁ। গতিকে কালাৰটো বাৰু ঠিকে আহিছে। আপোনালোকে কেনেকুৱা পালে, কালাৰটো কেনেকুৱা দেখিছে জনাব। তো এয়াই আছিল আজি মোৰ ৰেচিপিটো, একদম চিম্পুল হয়, আপোনালোকেও ট্ৰাই কৰিব। তো সেয়াই আছিলে মোৰ ৰেচিপিটো, আপোনালোকে ট্ৰাই কৰি চাব এনেকৈ চিম্পলকৈ। নাজানো আপোনালোকে কেনেকুৱা ধৰণে বনায়, বাট মই চিম্পলকৈ বনাওঁ, যিহেতু আমি ইমান বেছি মছলা নাখাওঁ, মানে কম খাওঁ, গতিকে আৰু মছলা ইমান খোৱাটো ভালো নহয়। তো সেইকাৰণে মই চিম্পলকৈ এনেকৈ বনালোঁ ৰেচিপিটো, আপোনালোককো দেখালোঁ। আৰু ইমানেই আছিলে আজি মোৰ ৰেচিপিটো। যদি ভাল পালে তেনেহ'লে লাইক, কমেণ্ট, শ্বেয়াৰ আৰু কৰিব ভিডিঅ'টোত। বাকী মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিব যদি নতুনকৈ আহিছে মোৰ চেনেলত আপোনালোক। থেংক ইউ, আৰু সকলোলৈকে শাৰদীয় দুৰ্গা পূজাৰ শুভেচ্ছা জনালোঁ।